Kikom. Halo guys, welcome back to my YouTube channel. Halo apa kabar? Saya sebelum YouTube channel Mrigen Duty. Hari ini kita akan mengawal prostitusi. Kami. নমস্কার বন্ধুসকল কি হবল মানে কথাটো এনেকুৱা ধৰণৰ আমি লকডাউনৰ আগতে মানে কি খানাৰ এটা প্লেন কৰিছিলোঁ কিন্তু কিটো আমাৰ সাকসেছ নহল যেতিয়া দেখৰ পৰিস্থিতি আপোনালোকে গমে পাইছে কৰোনা ভাইৰাস তো এতিয়া আমি সেই খানাটো এতিয়া আমি কৰিবলৈ চেষ্টা কৰিছোঁ গতিকে সেই খানাৰ প্ৰচেছ মানে হেৰি সামুক দিকে মানে তো আৰু এতিয়া আমি ইয়াত দিছোঁ পিয়াজ আৰু এইটো হৈছে আলু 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 ইনি এই আলু মিক্সি খুন্দে নেকি পাগলা লেক্সি লেক্সি এই ইউ আর রাইট ব্রো তার মানে কি জানেন আমার ইয়াত ইংলিশৰ তার মানে প্ৰভাৱ তো বেছি কে পৰে সেই কাৰণে মানে এনেকুৱা অৱস্থা হয় লৰাই বিলা ভাল হৈছে কিন্তু এতে এগৰে ব্ৰিটিছ এখন কোন তো গমে বেছি অসমীয়া চলি অসমীয়া চলি জিবা হাতা এখন মানে কি ইয়াত আমাৰ আছে আদা রহুন মিঠাতেল নহয় জলকীয়া আৰু এতিয়া আমাৰ নিখিলে বনাই আছে তো কি বলে মই মনে মনে তো ভিডিওটো গৰমে কি কৰি দিছে অৱস্থা আৰু ইভাৰে নিখিলে মাংস ভাজি আছে বৰ্তমান আৰু মাংস শাক ভালো দি দিয়ে না কারণে অলপমান বকা বকা হয়েছে আর আমি টেস্ট করি আমি টেস্ট করি আর বাকি আর আর এ আলো বেশি বলবো না দিবা ক্যামেরা তো অন করলি কথা কেন কে লগত কথা পেন দিবা পারি দিবা ভিডিও করিবি না আপনা লোক কম ইয়ার জুতি তো কেন হয়তো আপনা লোক আর আর আমি খাও লাগি আর আমি মাংস তো যেহেতু গমে পাইছো ইয়া কোয়াত যেটো আমার সেন্ট পাইছো আপনাকে আপনাকে বড় হেতু পোয়া নাই তো আমি যেটো পাইছো সেটো আমি বলবো আর গম পাইছো ভালো হইছে যেহেতু মাংস তো বনাইছে পরি গেছত বনালে আপোনালোকে সেইটো ক'ত নাপাব যিটো ক'ত আপোনালোকে খৰিত বনালে পাব এইখিনি পইচা অ'কে এইখিনিতে মই আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ কথা নহয় একচুৱেলি খাই দেখুৱাব বিচাৰিছোঁ আৰু কেনেকুৱা সোৱাদ হৈছে সেইটো অলপমান দেখুৱাম আপোনালোক খাই চাওঁ বহুত গৰম মোকো মোকো প্ৰকাশত ল'বি অলপমান তামাম হৈছে আৰু বনাইছে নিখিলে আৰু হেল্পাৰ আছে বাৰু হেল্পাৰকেইটাক ভগাই দিওঁ অলপমান গাজৰ আৰু আপোনালোকক মই এটা কথা ক'ব বিচাৰিছোঁ চাওক আপোনালোকৰ হয়তো খাব লাগিব পাৰে তথাপিতো এডজাষ্ট কৰক আৰু
ini kalau lagi high lo video tuh waktu kau di sini sih di baru susah kok apa aja paling gila tuh. তো জি এই ভিডিওটো বনাওতে ৰাতি হল তো আমাৰ এতে বেকগ্ৰাউণ্ডত লাইটৰ অভাৱ আপোনালোকক দেখাই আছো এয়া যাওক এটা আৰু ইটো লওক আৰু আপোনালোকক দেখাই আছো এইটো এটা দুটা আৰু এইটো আমাৰ নিখিল দাদাৰ এইটো তিনিটা তো ভিডিওটো হেক কৰো এনেকৈ হেক কৰো ৰাতি এনেকৈ গোটামুখা আমি এনেকৈ কামাল আমি এনেকৈ আছো তো যদি ভিডিওটো ভাল লাগে লাইক কৰিব আৰু যদি নতুন সাবস্ক্রাইব কৰিব লগ পাম বেলেগ এটা ব্লগত বেলেগ এটা জায়গা তো বাই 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 চাই লওক কৰোনা তো চাই কিনে আমি বেলেগ জায়গাত যোৱাৰ চেষ্টা কৰিম আৰু ইয়াৰ মাজতে আপোনালোকক আৰু এটা কথা কৈছো ভিডিওটো অলপ বৰি পাব পাৰে তথাপিতো আপোনালোকক এই গাজৰ অলপ বেছি আছে বৰি পাব পাৰে তথাপিতো আপোনালোকে এডজাষ্ট কৰক বৰ্তমান শিকি আছো আৰু আমি সকলোৱে সাৱধানতা ৰাখিছো কৰোনাক লৈ আপোনালোকে আকৌ বেয়াকৈ কমেণ্ট নিদিব যে অমুক কিবা তমুক কিবা এনেকুৱাকৈ নিদিব কাৰণ চাক আৰু নতুনকৈ উঠি আহিবলৈ দেখিছো উল্টে যেন জয়ী।